ছাত্র ছাত্রীসকল, তোমালোকে এবাৰ নতুনকৈ ক্লাছ নাইনত পাইছা আৰু ক্লাছ নাইনৰ এডভান্স মেথছৰ প্ৰথমটো চেপ্টাৰৰ নামে হৈছে সংখ্যাংকন পদ্ধতি। গতিকে আজিৰ ক্লাছত আমি নৱম শ্ৰেণী উচ্চ গণিত বিষয়টোৰ পৰা চেপ্টাৰ ওৱান অৰ্থাৎ সংখ্যাংকন পদ্ধতি ছিষ্টেম অফ নিউমেৰেশ্যন এই অধ্যায়টোৰ লগত জড়িত যিমানখিনি কনচেপ্ট সেই কনচেপ্টখিনিৰ লগতে অনুশীলনী 1.1ত থকা প্ৰশ্নবোৰ সমাধান কৰিম। অনুশীলনী 1.1ত তোমালোকৰ চাৰিটা কুৱেশ্যন আছে, এই চাৰিটা কুৱেশ্যনৰ সমাধান কৰি দিলেই তোমালোকৰ এই চেপ্টাৰৰ লগত জড়িত কনচেপ্টখিনি ক্লিয়াৰ হৈ যাব। এতিয়া চোৱা, এইটো এটা বস্তুৰ গোট। এতিয়া সংখ্যা বুলি ক'লে এই গোটটোত কিমানটা বস্তু আছে বা কিমান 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 যদি কোৱা তিনি বুলি, এই যিটো তিনি লিখিছা এইটোৱে কি বুলি কোৱা হ'ব? সংখ্যা। এই তিনিটো লিখিবলৈ কিবা এটা আমি চিন বা প্ৰতীক ব্যৱহাৰ কৰিছোঁ, এইটোকে কি বুলি কোৱা হয়? সংখ্যা। এইটো এটা বস্তুৰ থোপ, এইটো এটা বস্তুৰ থোপ। এই বস্তুৰ থোপত কিমানটাকৈ বস্তু আছে? তিনিটাকৈ বস্তু আছে। যদি ইয়াত চাৰিটা থাকিলে হয় ফ'ৰ লিখিলোঁ হয়। এতিয়া গণনা বা হিচাপ কৰিবলৈ ব্যৱহাৰ কৰা এই চিহ্ন বা প্ৰতীকবোৰ পিছতহে আহিছে, তাৰ আগতে মানুহে কি ব্যৱহাৰ কৰিছিল? গতিকে আগৰ দিনৰ মানুহে নিজৰ বস্তুবোৰ মানে পৰিমাণবোৰ গণনা কৰিবলৈ কি ব্যৱহাৰ কৰিছিল? এনেদৰে আঁচ দি লৈছিল, ঠিক আছে, বা হাতেৰে বুজাইছিল, হাতত থকা থিয় আঙুলি বুজাইছিল যে এটা দুটা তিনিটা, তিনিটা বস্তু আছে ইয়াত। গতিকে এতিয়া বুজি পাইছে যে আগৰ দিনৰ মানুহে এই বস্তু থোপ বা গোটবিলাকত কিমানটা বস্তু আছে সেইটো হিচাপ কৰিবলৈ এই চিহ্নবিলাকতো আগতে পোৱা নাছিল। গতিকে আগতে কি ব্যৱহাৰ কৰিছিল? এনেকৈ থিয় আঁচ ব্যৱহাৰ কৰিছিল বা হাতৰ আঙুলি ব্যৱহাৰ কৰিছিল বা শিলগুটি ব্যৱহাৰ কৰিছিল। একেলগে শিলগুটি কেইটামান লৈ লৈছে, ঠিক আছে। এতিয়া এই যিটো গোট, ইয়াত কেইটা কেইটা বস্তু আছে? তিনিটা বস্তু আছে। গতিকে ইয়াৰ পৰা তিনিটা শিলগুটি ছাইড কৰি লৈছে, ঠিক আছে, তিনিটা শিলগুটি ছাইড কৰি দিছে ইয়াত। তাৰমানে ইয়াত তিনিটা বস্তু আছে। তো আগতে এনেকৈ হিচাপবোৰ কৰিছিল। গতিকে অনুশীলনী 1.1ৰ কুৱেশ্যন নম্বৰ 1টো চোৱা। পুৰণি কালত মানুহৰ গণনা পদ্ধতিৰ চাৰিটা উদাহৰণ দিয়া। যিকোনো চাৰিটা উদাহৰণ দিব দিছে। তো এক নম্বৰত লিখিব পাৰে থিয় আঁচ। আগতে মানুহে এনেকৈ থিয় আঁচ ব্যৱহাৰ কৰিছিল গণনা কৰিবলৈ। দুই নম্বৰত লিখিব পাৰে থিয় আঙুলি। তিনি নম্বৰত লিখিব পাৰে ৰছীৰ গাঁঠি। মোৰ ওচৰত ৰছী নাই, এইটোৱে লৈ লৈছোঁ, এইটো ৰছী বুলি ভাবি লোৱা। চোৱা, ৰছীৰ গাঁঠি। এই বস্তুৰ গোটটোত কেইটা বস্তু আছে? তিনিটা বস্তু আছে, তিনিটা গাঁঠি দি লৈছে। এক, দুই, তিনি, ঠিক আছে। তো এনেকৈ ৰছীৰ গাঁঠি ব্যৱহাৰ কৰিছিল। তাৰপিছত শিলগুটি বা দাগ, এডাল লাঠি লৈ মাটিত এনেকৈ দাগ দি লৈছিল। এক, দুই, তিনিটা বস্তু আছে, চাৰিটা থাকিলে চাৰিটা, এনেকৈ দাগ দি লৈছিল, ঠিক আছে। গতিকে পুৰণি কালত মানুহৰ গণনা পদ্ধতিৰ চাৰিটামান উদাহৰণ দিব দিছে। মই পাঁচটা লিখি দিছোঁ, তাৰ পৰা তোমালোকে যিকোনো চাৰিটা লিখিবা, ঠিক আছে। এইটোতো একদম ইজি, এইখিনি ক্লিয়াৰ হৈ গ'ল। আৰু এটা কথা ক্লিয়াৰ কৰি লোৱা, পুৰণি কালত মানুহে প্ৰথমতে কি কৰিছিল? ইয়াত বস্তু কিমান আছিল, মানে বস্তু কিমান, বস্তু কিমান ধৰি লৈছোঁ যে এটা গোট তাত এটা বস্তু আছে, গতিকে এটা আঁচ দিছে, ঠিক আছে। পুৰণি কালত মানুহে কি কৰিছিল? আঁচ দি পিনেহে বস্তুবিলাক গণনা কৰিছিল। আঁচ দি বা ৰছীৰ গাঁঠি দি বস্তুবিলাক গণনা কৰিছিল। যদি দুটা থাকে দুটা আঁচ দিছিল, তিনিটা থাকিলে তিনিটা আঁচ দি ব্যৱহাৰ কৰিছিল, চাৰিটা থাকিলে চাৰিটা আঁচ দি ব্যৱহাৰ কৰিছিল। ঠিক একেদৰে পাঁচটা ছয়টা এনেকৈ গৈ থাকিব। এতিয়া এই যে আঁচবিলাক দিছে, তাৰপিছত লাহে লাহে কি হৈ গ'ল? এই আঁচবিলাকৰ নাম আহি গ'ল, ঠিক আছে। নাম, এক, দুই, তিনি, চাৰি, পাঁচ, এনেকৈ কৈ আছে, ঠিক আছে। তোমালোকে ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে চাই থাকা, তেতিয়াহ'লে এই অধ্যায়ৰ লগত জড়িত সকলোখিনি কনচেপ্ট ক্লিয়াৰ হৈ যাব। চোৱা, তাৰপিছত লাহে লাহে এই যে এক বুলি কৈছোঁ, ইয়াৰ সংকেত সংকেত আহিলে, ঠিক আছে, সংকেত বা চিহ্ন। এক, দুই, তিনি, চাৰি, ডট ডট, ইংলিছত লিখিলে কি হ'ব? ওৱান, টু, থ্ৰী, ফ'ৰ, ডট ডট। কুৱেশ্যন নম্বৰ টু, সংখ্যাৰ আধাৰ বা ভূমি বুলিলে কি বুজা? এতিয়া চোৱা, মই এটা সংখ্যা লিখিলোঁ ধৰা 23। এতিয়া 23টো কি হয়? দহৰ ভূমিত আছে। গতিকে এই যিটো সংখ্যা 23, ভূমি কি লিখিছোঁ মই? দহ। এতিয়া এই দহ মানে কি? সংখ্যাৰ ভূমি বুলিলে কি বুজা? আমি সেইটো শিকিম। আগৰ দিনৰ মানুহে এটা গোটত কিমানটা বস্তুৰ পৰিমাণ আছে তাক বুজিবলৈ আঁচ দিছিল, এটা বা দুটা বস্তু থাকিলে দুটা বা তিনিটা বস্তু থাকিলে তিনিটা, এনেকৈ আঁচ দি গণনা বা হিচাপ কৰিছিল। কিন্তু যেতিয়া বস্তুবিলাকৰ পৰিমাণ বেছি হৈ যায়, পাঁচটা, দহটা, বিছটা, এশটা, এক হাজাৰটা হৈ যায়, তেতিয়াহ'লে তাক হিচাপ কৰিবলৈতো অসুবিধা হৈ যায়। কিমানবাৰ আঁচ দিব, কিমান টাইম লাগিব, হয়নে নহয়? তেতিয়া মানুহে কি ব্যৱহাৰ কৰিছিল? লাহে লাহে এয়া হাতৰ আঙুলি ব্যৱহাৰ কৰিছিল। মানে এটা হাতত কেইটা আঙুলি থাকে? পাঁচটা আঙুলি থাকে।
গতিকে এই পাঁচৰ ভূমি ব্যৱহাৰ কৰিছিল পাঁচৰ ভূমি যদি ধৰা ছয়টা বস্তু আছে ইয়াত ধৰা এক দুই তিনি চাৰি পাঁচ ছয় এটা গোটত ছয়টা বস্তু আছে তো ইয়াক ছয়টা আঁচ দিবলৈ অলপ টাইম লাগিব হয়নে নহয় ছয়টা আঁচ দিবলৈ বেছি টাইম লগা নাই কিন্তু যদি ইয়াত বহুত পৰিমাণত থাকে তেতিয়াহ'লে আঁচ দিবলৈ বহুত টাইম লাগিব তাৰ কাৰণে কি কৈছিল হাতৰ পাঁচটা আঙুলি অৰ্থাৎ পাঁচৰ ভূমি ব্যৱহাৰ কৰিছিল অৰ্থাৎ এখন হাত আৰু এটা আঙুলি ব্যৱহাৰ কৰিছিল আৰু এটা আঙুলি এখন হাত মানে পাঁচটা আৰু এটা আঙুলি কেইটা হৈ গ'ল ছয়টা যদি এতিয়া বাৰটা বস্তু আছে ধৰা এটা গোটত বাৰটা বস্তু আছে তাক হিচাপ কৰিবলৈ কি ব্যৱহাৰ কৰে এখন হাতত পাঁচটাকৈ থাকে গতিকে দুখন হাতত কেইটা থাকিব দহটা গতিকে দুখন হাত আৰু দুটা আঙুলি কেইটা হৈ গ'ল বাৰটা তো এনেকৈ হিচাপ কৰিছিল মানে এইটো এইটো হৈ গ'ল আমাৰ পাঁচৰ ভূমি পাঁচটা আছে সেইকাৰণে পাঁচ পাঁচকৈ ব্যৱহাৰ কৰিছিল গতিকে দহৰ ভূমিত হিচাপ কৰিবলৈ হ'লে দুখন হাত দহ গতিকে দহৰ ভূমিত পুৰণি মানুহে আৰু এটা বিশেষ হিচাপ লৈছিল যদি এঘাৰ হিচাপ কৰে এঘাৰ হিচাপ কৰোঁতে কি হিচাপ কৰিছিল যে দহ উকলি এক অৰ্থাৎ ইংলিছত কি বুলি কোৱা হ'ব ওৱান লেফ্ট অভাৰ টেন এতিয়া বাৰ হিচাপ কৰিলে দহ উকলি দুই বিছ হ'লে দুই দহ এশ হ'লে দহ গুণ দহ তো এনেকৈ হিচাপবোৰ কৰিছিল ঠিক আছে এইবাৰ হা ভূমিটো ভালদৰে বুজি লোৱা সংখ্যাৰ ভূমি এতিয়া দশমিক সংখ্যাত লিখিলে কি হয় দহৰ ভূমি বুলি কোৱা হয় কাৰণ চোৱা ইয়াত এই যিটো গোট এই গোটত কেইটা অংক সোমাই থাকিব পাৰে দহটা অংক সোমাই থাকিব পাৰে অৰ্থাৎ জিৰ' ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন ঠিক আছে দহটা হৈ গ'ল ইয়াত অংককেইটা আছে দহটা এই দহটা অংকৰ পৰা এই দহটা অংকৰ পৰা তুমি যদি এটা সংখ্যা লিখা টু টু ল'লা তাৰপিছত ফাইভ ল'ব পাৰা ছিক্স ল'ব পাৰা ঠিক আছে এইটো এটা কি হৈ গ'ল সংখ্যা টু ফিফটি ছিক্স আৰু ইয়াৰ ভূমি কি হ'ব ইয়াৰ ভূমি হ'ব দহ এতিয়া বুজি পাইছা দহৰ ভূমি মানে তাৰমানে এই দহটা অংকৰ পৰাই এই সংখ্যাটো লিখা হৈছে আৰু এইটো কি বুলি কোৱা হয় দশমিক পদ্ধতি বুলি কোৱা হয় দশমিক পদ্ধতি যদি ভূমি টু হয় ভূমি টু হ'লে ইয়াত অংক কি কি থাকিব জিৰ' আৰু ওৱান থাকিব ঠিক আছে ভূমি টু হ'লে জিৰ' আৰু ওৱান থাকিব এনেকৈ লিখিব পাৰা ওৱান ওৱান ভূমি কি হ'ব টু বা ওৱান জিৰ' ওৱান কেৱল জিৰ' আৰু ওৱান ব্যৱহাৰ কৰি যিকোনো এটা সংখ্যা লিখিলে তাৰ ভূমি কি হ'ব টু বা এইটোক আমি অসমীয়াত কি বুলি কওঁ দ্বৈত সংখ্যা ইংলিছত বাইনাৰী নম্বৰ বুলি কোৱা হয় বাইনাৰী নম্বৰ যদি ভূমি তিনি হয় ভূমি তিনি তেতিয়াহ'লে জিৰ' ওৱান টু ঠিক আছে ভূমি ফ'ৰ হ'লে জিৰ' ওৱান টু থ্ৰী ঠিক আছে এতিয়া যোনে যিটো হিচাপত পঢ়ে আমি সাধাৰণতে দহৰ ভূমিতহে পঢ়োঁ ঠিক আছে দহৰ ভূমিতহে লিখোঁ বা পঢ়োঁ এইবোৰ আমি ইউজ নকৰোৱে বেছিভাগ ঠিক আছে যিসকলে দুইৰ ভূমিত ইউজ কৰে সিহঁতে এই বাইনেৰী নম্বৰতে লিখে সংখ্যাবিলাক ঠিক আছে এনেকৈ পঢ়ে এনেকৈ লিখে এতিয়া চোৱা এই যিটো তেইছ তেইছটো হৈ গ'লে আমাৰ দহৰ ভূমিত আছে কিছুমানে যদি দুইৰ ভূমিত লিখিব বিচাৰে এই তেইছটোক ভূমিভেদে সংখ্যাবিলাক কি হয় বেলেগ বেলেগ হৈ যায় ভূমিভেদে বেলেগ বেলেগ দহৰ ভূমিত তেইছ বুলি ক'লে এইটো হ'ব দুইৰ ভূমিত তেইছ বুলি ক'লে মানটো বেলেগ হৈ যাব চোৱা কি হ'ব চোৱা দহৰ ভূমিৰ পৰা যদি আমি দুইৰ ভূমিত লৈ যাওঁ তেতিয়াহ'লে কি হ'ব দুয়েৰে হৰণ কৰিব লাগে মনত ৰাখিবা এইটো হৈ গ'ল আমাৰ দশমিক সংখ্যা দশমিক সংখ্যাৰ পৰা আমি এতিয়া বাইনেৰী নম্বৰত লৈ আছোঁ দুয়েদি কিমান বাৰ যাব দুই এগুণ দুই দুই এগুণ দুই কি ৰৈ যাব ওৱান ৰৈ যাব আকৌ দুয়েদি যাব দুই পাঁচ গুণ দহ ওৱান ৰৈ যাব যেতিয়ালৈকে জিৰ' বা ওৱান নোলায় তেতিয়ালৈকে আমি কৰি গৈ থাকিম কিয় আমাক লাগে কেৱল জিৰ' আৰু ওৱান লাগে ঠিক আছে ইয়াত পাঁচ ওলাইছে আকৌ দুয়েদি কৰা কেৱল দুয়েদি কৰিব লাগিব যিহেতু বাইনেৰী নম্বৰত নি আছোঁ দুয়েদি কৰি কিমান বাৰ দুইবাৰ যাব এক ৰৈ যাব আকৌ দুয়েদি যাব কিমান বাৰ যাব একবাৰ যাব একবাৰ গ'লে কিমান ৰ'ব জিৰ' ৰ'ব ঠিক আছে এই যিটো তেইছ তেইছটো আছিলে আমাৰ দহৰ ভূমিত এতিয়া দুয়ৰ ভূমিত নিলে কি হ'ব দুয়ৰ ভূমিত ল'লে ওলোটাকৈ হিচাপ হয় তলৰ পৰা হিচাপ ঠিক আছে তলৰ পৰা হিচাপ কি আছে ওৱান জিৰ' ওৱান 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 এইটো হৈ গ'ল আমাৰ দুয়ৰ ভূমিত এতিয়া তোমালোকে সংখ্যাৰ ভূমি বুজি পাইছা দহৰ ভূমিত তেইছটো বেলেগকৈ বুজাইছে দুয়ৰ ভূমিত তেইছটো বেলেগকৈ বুজাইছে এইটো তেইছে হয় ঠিক আছে কেৱল যিসকলে বাইনেৰী নম্বৰত পঢ়ে বা বাইনেৰী নম্বৰত লিখে সিহঁতে তেইছটোক এনেকৈ লিখিব আৰু যিসকলে দশমিক সংখ্যাত পঢ়ে সিহঁতে তেইছটোক এনেকৈ লিখিব এইটো হৈ গ'ল আমাৰ দুয়ৰ ভূমিত দুয়ৰ ভূমিৰ পৰা যদি দহৰ ভূমিত আনিব লাগে কেনেকৈ লিখিব মই কৈ দি আছোঁ
ওকে চোৱা দুয়ৰ ভূমিত কি আছে ওৱান জিৰ' ওৱান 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 দুয়ৰ ভূমিত আছে তেতিয়াহ'লে ইয়াত ওৱান আছে নহয় ওৱান টু লিখিবা ইনটু দুয়ৰ ভূমিৰ পৰা দহৰ ভূমিত নিব লাগে দুই এতিয়া চোৱা এই ওৱানটো কেই নম্বৰত আছে প্ৰথমটো জিৰ' বুলি ভাবিবা জিৰ' ওৱান টু থ্ৰী ফ'ৰ টু দি পাৱাৰ ফ'ৰ প্লাছ পিছত কি আছে জিৰ' জিৰ' ইনটু টু দি পাৱাৰ কি হ'ব থ্ৰী প্লাছ ওৱান আছে ওৱান ইনটু টু দি পাৱাৰ টু প্লাছ ওৱান আছে ইনটু টু দি পাৱাৰ ওৱান প্লাছ লাষ্টত ওৱান আছে টু দি পাৱাৰ নট টু দি পাৱাৰ ফ'ৰ মানে কিমান ছিক্সটিন প্লাছ জিৰ' ইনটু হৈ আছে গতিকে জিৰ'ই হ'ব প্লাছ টু স্কুৱেৰ মানে ফ'ৰ প্লাছ টু দি পাৱাৰ ওৱান মানে টু প্লাছ টু দি পাৱাৰ জিৰ' মানে ওৱান ওৱান ইনটু ওৱান ওৱান এইখিনি প্লাছ কৰা কিমান হ'ব ছিক্সটিন প্লাছ ফ'ৰ টুৱেণ্টি টুৱেণ্টি প্লাছ টু টুৱেণ্টি টু টুৱেণ্টি টু প্লাছ ওৱান টুৱেণ্টি থ্ৰী এইটো হৈ গ'ল আমাৰ দহৰ ভূমিত এতিয়া তোমালোকে সংখ্যাৰ ভূমি বুজি পাই গৈছা ঠিক আছে তেনেকৈ লিখি দিয়া ইয়াৰ আনচাৰটো এটা সংখ্যাংশত বিভিন্ন স্থানত থকা অংকৰ প্ৰতিটোৰে মান নিৰ্ণয় কৰা সংখ্যাটোকে সেই পদ্ধতিটোৰ ভূমি বোলা হয় যেনে যেনে দহটা অংক থকা দহটা অংক থকা মানে কি জিৰ'ৰ পৰা নলৈ এইটো কি বুলি কোৱা হয় দশমিক পদ্ধতি গতিকে ইয়াৰ ভূমি কিমান হ'ব দহ ঠিক আছে আকৌ দুটা অংক থকা জিৰ' ওৱান দ্বৈত সংখ্যাংশৰ ভূমি কি হ'ব টু বাছ এইখিনিয়ে কুৱেশ্যন নম্বৰ থ্ৰী গণনা আৰু সংখ্যাংকন পদ্ধতি একেই নে বেলেগ বুজাই লিখিব দিছে গণনা আৰু সংখ্যাংকন পদ্ধতি কি হয় বেলেগ এনচাৰ লিখা বেলেগ তেনেকৈ লিখা গণনা হ'ল এটা গোটত থকা বস্তুৰ পৰিমাণ বা মুঠ সংখ্যা নিৰ্ণয় কৰা এটা গোটত থকা বস্তুৰ পৰিমাণ কিমান বা যিটো মুঠ সংখ্যা সেইটোকে কি বুলি কোৱা হ'ব গণনা বুলি কোৱা হয় ঠিক আছে গণনা কৰিছোঁ আমি এক দুই তিনি মুঠ কিমানটা আছে তিনিটা আমি গণিছোঁ সেইটোকে কি বুলি কোৱা হয় গণনা আনহাতে সংখ্যাৰ ধাৰণা আৰু প্ৰণালীৰ পিছৰ পৰ্যায়টোৱে হ'ল সংখ্যাবোৰক প্ৰতীকেৰে লিখা তো ইয়াত তোমালোকে হিচাপ কৰিছা এক দুই তিনি আগৰ দিনৰ মানুহে এনেকৈ দাগ বা চিন দি কিনে বুজাইছিল আনহাতে সংখ্যাৰ ধাৰণা আৰু প্ৰণালীৰ পিছৰ পৰ্যায়টোৱে হ'ল সংখ্যাবোৰক প্ৰতীকেৰে লিখা সংখ্যাৰ ধাৰণা এই যিটো ধাৰণা ইয়াক প্ৰতীকেৰে লিখিছে পিছত কেইটা আছে তিনিটা তিনি আৰু সেইবোৰক লিখা আৰু পঢ়াৰ পদ্ধতি এটা নিৰ্ণয় কৰা তো ইয়াক লিখিছোঁ বা পঢ়িছোঁ আমি তিনি ঠিক আছে তো এই যিটো পদ্ধতি উলিওৱা হৈছে এই পদ্ধতিটো কি বুলি কোৱা হয় সংখ্যাংকন পদ্ধতি ঠিক আছে কুৱেশ্যন নম্বৰ ফ'ৰ গণিতৰ ইতিহাসৰ পৰা পৃথিৱীৰ বিভিন্ন ঠাইত ব্যৱহাৰ কৰা শব্দ সংখ্যাংক কিছুমানৰ উদাহৰণ দিয়া গণিতৰ ইতিহাসৰ পৰা মানে পুৰণি কালৰ পৰা পৃথিৱীৰ বিভিন্ন ঠাইত যিবিলাক শব্দ সংখ্যাংক ব্যৱহাৰ কৰি আহিছে তাৰে কিছুমান আমি উদাহৰণ দিব লাগে তো এনচাৰত লিখা এক নম্বৰত লিখিব পাৰোঁ তোমালোকে ৰোমান সংখ্যাংকন পদ্ধতি ঠিক আছে দুই নম্বৰত লিখা বেবিলনীয় সংখ্যাংকন পদ্ধতি তিনি নম্বৰত লিখা গ্ৰীক সংখ্যাংকন পদ্ধতি এই সংখ্যাংকন পদ্ধতিবিলাক কেতিয়াৰ পৰা চলি আহিছে তাক মানে সঠিককৈ ক'ব নোৱাৰি আৰু বেবিলনীয় সংখ্যাংকন পদ্ধতি আৰু গ্ৰীক সংখ্যাংকন পদ্ধতিৰ দৰে যিবিলাক আখৰ তাৰে আক্ষৰিকবিলাকো কি হয় ৰোমান সংখ্যাকৰ পদ্ধতিৰ দৰে হয় ঠিক আছে আৰু এই আক্ষৰিকবিলাক এতিয়াও চাবা কিছুমান চেপ্টাৰৰ নাম্বাৰ বুজাবলৈ ব্যৱহাৰ কৰা হয় বা যেনেকৈ চেপ্টাৰ ওৱান ঠিক আছে চেপ্টাৰ ওৱান ঠিক আছে এইটো হ'ল ৰোমান সংখ্যা আৰু কিছুমান ক্ষেত্ৰত ঘড়ীৰ ফলকতো ব্যৱহাৰ কৰা হয় তাৰপিছত আহিলে চাৰি নম্বৰত লিখা তোমালোকে ভাৰত আৰবীয় সংখ্যাংকন পদ্ধতি এই যিটো ভাৰত আৰবীয় সংখ্যাংকন পদ্ধতি এইটোক দশমিক সংখ্যা বুলিও কোৱা হয় দশমিক সংখ্যাকন পদ্ধতি বুলিও কোৱা হয় আৰু এই ভাৰত আৰবীয় সংখ্যাকন পদ্ধতিৰ জন্মস্থান ক'ত ভাৰত এই আৰবীয়সকলে ভ্ৰমণ বা ব্যৱসায়ৰ সূত্ৰে ভাৰতলৈ আহিছিল তাৰপিছত এইবিলাক একদম পশ্চিম ইউৰোপলৈ বিয়পাই দিছিল মানে পূৰা জনাজাত হৈ গৈছিল পশ্চিম ইউৰোপলৈ বিয়পাই দিছিল সেইকাৰণে ইয়াক কি বুলি কোৱা হয় ভাৰত আৰবীয় সংখ্যাকন পদ্ধতি বুলি কোৱা হয় যিটো আমাৰ দশমিক সংখ্যাংকন পদ্ধতি ঠিক আছে তো তোমালোকে গণিতৰ ইতিহাসৰ পৰা পৃথিৱীৰ বিভিন্ন ঠাইত বেলেগ বেলেগ ঠাইত তো এনেকৈ বেলেগ বেলেগ সংখ্যাংকন পদ্ধতি ব্যৱহাৰ কৰি আহিছিল তো তোমালোকে এই চাৰিটা উদাহৰণ লিখি দিয়া বুজি পাইছা যদি ক্লাছটো চাই ভাল পাইছা ভিডিঅ'টি তোমালোকৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা আজিৰ ক্লাছত আমি এই চেপ্টাৰটোৰ লগত জড়িত কিছু কনচেপ্ট আৰু অনুশীলনী 1.1ত থকা প্ৰশ্নবোৰ সমাধান কৰিছোঁ
নেক্সট ভিডিও তোমালোকৰ হৈতে অনুশীলনী 1.2 থকা প্ৰশ্নবোৰ সমাধান কৰিম। গতিকে ভিডিওটি যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিয়া।